सर सर आज दिन तो मोर काम शेष हल मोक छुट्टी दिया सर। আজি পয়সা নাই নহয় পয়সা তুমি কাইলে আহিবা একেলগে লবা কিন্তু কৈছো নহয় পয়সা নাই বুলি কাইলে আহিবা। গম পাইছা নহয় বিদ্যুৎ পৰিবাহী মানে যিটো ধাতুত বিদ্যুৎ প্ৰবাহ হয় তাকে বিদ্যুৎ পৰিবাহী বোলে আৰু অপ্ৰবাহী চিনিব নহয় বিদ্যুৎ য'ত যাব নোৱাৰে বিদ্যুৎ প্ৰবাহ কৰিব নোৱাৰে তাকে বিদ্যুৎ অপ্ৰবাহী ধাতু বোলে মানে যেনে কাঠ অপ্ৰবাহী আৰু প্ৰবাহী যেনে আমাৰ লোহা তাপ মানে এইখিনি তোমালোকে সকলো বুজি পালা গতিকে হ'ব আজি সামৰো টিউশ্যন আৰু কাইলৈ আহিবা তোমালোকে চবে দেই ঠিক আছে। খালি মুনাটো লৈ আহিলি যে নহ'লে কি কৰিবি দোকানীয়ে বাকীকে মাল দিলেহে আনিবি হাজিৰা কৰিলেও পইচা কেইটা নাপাওঁ বিনা পইচা টিউশ্যন কৰি আছ মোৰ চব টিউশ্যন কৰিবলৈ প্ৰতিটো লয় দুখীয়া ঘৰ গতিকে সময়মতে পইচা কেইটা দিব নোৱাৰে টিউশ্যন কৰিবলৈ বাদ দে মোৰ লগত হাজিৰা কৰিব বল মা দেউতা ঢুকোৱাৰ পাছত হাফ ডিভিজনৰ মেট্ৰিক পাছ কৰিও কলেজত নপঢ়ি দিন হাজিৰা কৰি বেপাৰ বাণিজ্য কৰি ঘৰখন চলাই আছো তোৰ বি এছ চি পাছ কৰালো আৰু নোৱাৰো বুজিছা তই কিবা এটা ব্যৱস্থা কৰ এদিন নহয় এদিন আমাৰ ভাল দিন আহিবই সেই ভাল দিনটো মুখ থাকিবি নেকি আজি ঘৰখন ফুটা কৰি এটা নাই কি খাই জীয়াই থাকিবি সেইকাৰণে কৈছো কি কৰ সোনকালে কৰ ভাবিছিলো বি এছ চি পাছ কৰি যেতিয়া চাকৰি এটা পাবি মোৰ কষ্ট লাঘৱ হ'ব এইটো চব মিছা হ'ল মোক অলপ হ'ব দে ককা এইটো সময় ইমান দিন যে পাৰ কৰিলি সেইবোৰ কি সময় নাছিল মুঠতে তোৰ মই কোনো অজুহা শুনি থাকিবলৈ নাই হয় উপাৰ্জন কৰ নহয় ঘৰ ত্যাগ কৰ We'll be right back.
এরা ডেকা ল'ৰা অথনিৰ পৰা তোমাক ইয়াত বহি থকা দেখিছোঁ, কিবা সমস্যা হৈছে নেকি? তোমাকে কৈছোঁ, কিবা সমস্যা হৈছে নেকি? কোৱাচোন কোৱা, কি হৈছে কোৱাচোন কোৱা। তোমাৰ ককাদেৱে সঙৰ্থে বেলেগৰ কৈছে অংকৰ পৰা নাই কোৱা নহয়, এতিয়া কৈছোঁ পিছত সকলো ঠিক হৈ যাব। মই স্বাৱলম্বী হ'ব পাৰিলেহে ঘৰলৈ ঘূৰি যাম বাৰু। মই বৰ হতাশ নহ'বা বুজিছা, মোৰো তোমাৰ দৰে অৱস্থা। এতিয়াচোন বাৰু মই তোমাক বাটে বাটে মই কাহিনীবোৰ কৈ যাম। বুজিছা বা আশ্ৰমতী ঘৰত এখন বৰ ভাল লাগিছে। সেইটো মোৰ বহা কথা, তাতে মই থাকোঁ আৰু ইয়াতে মই টিউচন কৰোঁ, আৰু তোমাক মই ইয়াতে থাকিবলৈ দিম। অলপ লেতেৰা হৈ আছে, চাফা কৰি দিম, চিন্তা কৰিব নালাগে। এইখন খুৰীয়া ফটো, আজি 10 বছৰ আগতে তেওঁ এৰিলে গুচি গ'ল। 10 বছৰ? তাৰপিছত আপুনি নিজৰ বিবাহ নকৰালে নেকি? খুৰীয়া সতী সাধ্যে আত্মাক গৈ অপমান কৰিবলৈ মাৰিলোঁ বুলি একবাৰ হৈ চাক ঠাণ্ডা হ'ব কওক। এইটো বুঝিছা, এইটোতে মই তাহাঁতি টিউচন কৰিছিলোঁ, নাম ৰাখিছিলোঁ ব্ৰাইট চেণ্টাৰ। এতিয়া তুমি ইয়াতে টিউচন কৰিব পাৰিবা, বুজিলা নহয়? হ'ব কোৱা, মই কাইলৈ পৰা টিউচন আৰম্ভ কৰিম। ঠিক আছে। খুৰা ভালে আছেনে? সুশান্ত ভাই, কিতাপ পঢ়ি আছে? পিছে বহুত দূৰৰ পৰা আহিলা যে, কি মন কৰি আহিলা? মই আহিলো সেই আপোনাৰ ল'ৰাজন যে পঢ়াই আছে যে, টিউচন কৰি থকা ল'ৰাজন, কি নাম আছিলে? তৰংগ বৰুৱা। তৰংগ, তেওঁ খুব বঢ়িয়াকে পঢ়াইছে, তেওঁকে লগ পাবৰ কাৰণে আহিছিল। হয় নেকি? হয়, অলপমান মাতি দিবচোন।
ঠিক আছে তৰংগ তৰংগ মোৰ অহাৰ কাৰণটো হৈছে পিছে মই নগৰত এখন স্কুল খুলিব লৈছো আৰু শুনিছো তুমি পঢ়োৱা ল'ৰা ছোৱালী যে খুব ভাল ৰিজাল্ট কৰিছে ফাৰ্ষ্ট ডিভিজন পাইছে খুব মান সন্মান গৌৰৱ কঢ়িয়াই আনিছে মই ভাবিছিলো আমাৰ স্কুলখনত তুমি যদি জইন কৰা হ'লে মই খুব আনন্দিত হ'লোহেঁতেন এবাৰ কথাটো ভাবি চাবাচোন ক্ষমা কৰিব মই খুৰাকেই যাব নোৱাৰিম তাতে ল'ৰা ছোৱালীখিনিক এৰিও যাবলৈ অসুবিধা হ'ব ঠিক আছে খুৰা তেনেহ'লে আজি লৈ আহোঁ ঠিক আছে এবাৰ ভাবি চাবা দেই যিহেতু আজি মই বেলেগ এটা প্ৰস্তাৱ লৈ আহিছো তুমি যিহেতু ঘৰ আৰু ল'ৰা ছোৱালীক এৰি যাব নোৱাৰা সেই গতিকে মই গাঁৱতে যদি স্কুল এখন খোলো তেতিয়াহ'লে তাত তুমি কৰিব পাৰিবা সেয়াতো বৰ ভাল কথা হ'ব গাঁৱতে যদি স্কুলখন হয় তেন্তে মোৰ কোনো আপত্তি নাই ভাল কথা হ'ব আমাৰ ল'ৰা ছোৱালীখিনিৰ উন্নতি হ'ব আৰু তোমাৰো এটা সলাল হ'ব আমাৰ কোনো আপত্তি নাথাকে বুজিছা তেনেহ'লে মই অতি সোনকালে স্কুলখন প্ৰতিষ্ঠা কৰিম আৰু আপোনালোকক খবৰ দিম নিশ্চয় নিশ্চয় ধন্যবাদ আজিলৈ আহোঁ তোমাকে সদায় যিদৰে প্ৰাৰ্থনা কৰে আজিও সুন্দৰকৈ প্ৰাৰ্থনা কৰা সকলোৱে অন্য দিনাৰ দৰে আজিও তোমালোকে শাৰী পাতি ক্লাছৰুমলৈ এজন এজনকৈ সোমাই যোৱা ভালে হ'ল দিয়ক আপোনাক লগ পালো কি হ'ল এই আপোনাৰ চিঠি এখন আছিলে আকৌ সেইদিনা ভাইটোক গালি গিলাচ মাৰি ঘৰৰ পৰা উলিয়াই পঠিয়ালো কিন্তু সি ক'ত আছে কি কৰিছে কি খাইছে তাকে ভাবিকেই পোৱা নাই ছাৰ সোমাব পাৰোনে অ কিয় আহিলা ছাৰ অৰ্ডাৰ এখন আছে দিয়া তুমিয়ে দীপাংকৰ হয় ছাৰ এই যে মেট্ৰিক ফাৰ্ষ্ট ডিভিজন পাছ কৰিছিলা পিছে কলেজত কিয় এডমিশ্যন নল'লা ছাৰ
তার মানে তুমি জীবনত বহুত কষ্ট কৰিছা। হয় স্যার। হ'ব দিয়া, আমাৰ প্ৰধান শিক্ষক গুৱাহাটীলৈ গৈছে, তুমি কাইলৈ আহিবা। হ'ব স্যার। ঠিক আছে, যোৱা। ভাইটি তই? অঁ, মই এইখন স্কুলৰ হেডমাষ্টৰ। এইখন মোৰ চাকৰি অৰ্ডাৰ। আজি মই জইন কৰিব লাগে। মই কৈছিলো নহয়, এদিনা এদিনা আমাৰ ভাল দিন আহিব। তাই এতিয়া দুইটাই আমাৰ একেখন স্কুললৈ চাকৰি গ'ল। ধৈৰ্য কল যে মিঠা, আজিহে গম পাইছো। ধৈৰ্য হেৰুৱাই ক্ষমাৰ ভ্ৰমণত কতো সেইদিনা নানা গালি গিলাচ পাৰি ঘৰৰ পৰা উলিয়াই দিলো। তাৰ বাবে মোক ক্ষমা কৰি দে ভাইটি। সেইদিনা মই ঘৰৰ পৰা ওলাই অহা হ'লে হয়তো এই আজি চাকৰিটো নাপালোঁ। মানুহে কয় নহয়, আন্ধাৰে আনি দিয়ে জীৱনৰ মানুহৰ নতুন তৰংগ। মোৰ নামো তৰংগ আৰু লাভ কৰিছো জীৱনৰ নতুন তৰংগ। আজিৰ পৰা আমি দুই ভাই মিলা প্ৰীতিৰে থাকিম।